খুৱাঙত বানাক্ৰান্তৰ দুৰ্দশা। পানীৰ মাজতে পাতিবলগীয়া হ'ল মৃতকৰ আদ্যশ্ৰাদ্ধ অনুষ্ঠান। শ্ৰাদ্ধৰ বাবে সকলো যা যোগাৰ কৰাৰ পাছতো বাঢ়নী পানীয়ে সকলো খেলিবেলি কৰি দিলে খুৱাঙত। ৰাজ্যত এতিয়া আহাৰমহীয়া বাৰিষাৰ মানে বিভিন্ন প্ৰান্তৰৰ লগতে ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজহচক্ৰৰ অন্তৰ্গত খুৱাঙৰ কেইবাখনো গাঁৱত প্লাবিত কৰিলে। সকলোতে কেৱল পানী আৰু পানী। নিজৰ আপোন ঘৰখন, প্ৰয়োজনীয় সা সামগ্ৰীসমূহ এৰি এতিয়াও আশ্ৰয় শিবিৰতে দিন কটাবলগীয়া হৈছে বহু বানাক্ৰান্তই। খোৱা বস্তু, বিশুদ্ধ খোৱা পানীৰ অভাৱৰ মাজতে এটুকুৰা ওখ নিৰাপদ ঠাই বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে বৰ্ণাঢ্যই। ইয়াৰ মাজতে খোৱাঙৰ কাৱৈমাৰীত এক কৰুণ পৰিস্থিতিত অনুষ্ঠিত হৈ গ'ল এখন বিশেষ শ্ৰাদ্ধ অনুষ্ঠান। ঢুকোৱাজন মোৰ দেউতা আছিলে। দেউতা মানে ধৰ আৰু আজিয়ে কাষ্টো আছিলে, আৰু গাঁৱৰ মানুহবিলাকো মতা হৈছিলে, আৰু অন্য গাঁৱৰ মানুহবিলাকো মতা হৈছিলে, বস্তু বাহানি কিনা হৈছিলে, আৰু আজিয়ে সকামটো আছিলে। এইটো এতিয়া বানপানীয়ে এনেকুৱা অৱস্থা আপোনালোকে দেখিছে, এইবোৰ সেইটোৱে মনত অলপ দুখ লাগিছে। গাঁৱৰ মানুহবিলাকো মতা অহা নহ'ল, ৰাস্তাতে পাতিবলগীয়া হৈছে। সৰু সুৰাকৈ আৰু ইয়াতে তম্বুতে তৰি কিনে পাতিবলগীয়া পৰিছে। এতিয়া মানুহবিলাকো এনেকৈ নাও দি কিনে আনিবলগীয়া পৰিছে। ভকতবিলাকো চবৰে ঘৰবিলাক ডুবিছে, সকামত আৰু আহিব সেইকাৰণে নোৱাৰে। আৰু খোৱাং কাৰ্মে গাঁও পানী এইডোবা এতিয়া আপোনাৰ ছদিনমান হ'ল। আমাৰ টোটেল এনেকৈ খোৱাং কাৱৈমাৰী বুলি কয়, এনে তাৰ ভিতৰতে শিমলুগুৰি বুলি এডোখৰ আছে, দিহিং কৈৱৰ্ত এডোখৰ আছে, শিমলুগুৰি এই কাৱৈমাৰী মাজুলী বুলি আছে। এই চাৰিডোখৰ আমাৰ কৈৱৰ্ত জাতিৰ দুখীয়া গাঁও একেবাৰে, অনুসূচিত জাতি। এতিয়া প্ৰায় আজি পানী হোৱা সাতদিনমান হ'ল। আমাৰ দিহিঙৰ কিনাৰৰ মথাউৰিটো ৰিংবানটো বান্ধি হঠাতে ভাঙি পেলালে। আমাৰ মোৰ এজন দদাইদেউ হয় নিজৰ, সকলো যোগ যোগাৰ কৰা হৈছিলে আজি এসপ্তাহ আগতে, ৰাতি হঠাতে ভাঙি পিনে গোটেই গাঁওখনে বুৰাই দিলে। আৰু এতিয়া কৰিবলৈ উপায় নাই। ভকতকো চব নিমন্ত্ৰণ দিয়া হৈছিলে সকলো গাঁৱৰে, প্ৰায় 2000 মানুহৰ কাৰণে যোগাৰ কৰা হৈছিলে। কিন্তু দুখৰ বিষয়ে কি কৰিব, তেখেতৰ কপালতে নাই নে আমাৰ ৰাইজৰ কপালতে নাই, সকলো ফালৰ পৰাই বিপদ হৈছে, আমাৰনো ক'ত হৈছে। গতিকে দুখ লাগিবলগীয়া কথা এইটো। আৰু তথাপিও তেখেতৰ আত্মাৰ কাৰণে পিণ্ডটোতো দিব লাগিব। সেই দুজনমান ভকত এতিয়া নাৱত আনি পিনে নিয়মটো কৰি পিণ্ডটো দিয়া হৈছে। ঘৰৰ চোতালত পানীত ডুব গৈ থকাৰ বাবে পথৰ ওপৰতে আশ্ৰয় শিবিৰতে থাকি নিজৰ পিতৃৰ শ্ৰাদ্ধ কাজ অনুষ্ঠিত কৰে দুই পুত্ৰই। উল্লেখ্য যে খোৱাং কাৱৈমাৰীৰ তুলেধৰ তামুলী নামৰ লোকজনৰ কিছুদিন পূৰ্বে মৃত্যু হোৱাৰ পাছত শ্ৰাদ্ধ অনুষ্ঠিত কৰিবলৈ দিনবাৰ ঠিক কৰি আয়োজন কৰিছিল পৰিয়ালৰ লোকে। আদ্যশ্ৰাদ্ধলৈ বুলি ভকত আয়তী, গাঁওখনৰ ৰাইজ, মিতিৰ কুণ্ডুম সকলোকে নিমন্ত্ৰণ দিছিল। কিন্তু শেহতীয়াকৈ অহা বানত ঘৰৰ চোতাল সকলো পানীৰ তলত ডুব যোৱাত সুকলমে অনুষ্ঠিত কৰিম বুলি ভবা আদ্যশ্ৰাদ্ধ ভাগ সফলভাৱে হৈ নুঠিল। বৃহত্তৰ অঞ্চলটোত পানী হোৱাৰ বাবে ভকতসকল গাঁৱৰ ৰাইজ আহিব নোৱাৰিলে আদ্যশ্ৰাদ্ধলৈ। কেইগৰাকীমান ভকতক নাৱৰ সহায়ত আনি অনুষ্ঠিতীয়াকৈ নিয়মমাফিক আয়োজন কৰিবলগীয়া হ'ল দুই পুত্ৰই দেউতাকৰ আদ্যশ্ৰাদ্ধ। পথৰ ওপৰতে পিতৃৰ আদ্যশ্ৰাদ্ধ আয়োজন কৰি দুই পুত্ৰই ক'লে এক দুখ লগা কথা। সকলোবোৰ যা যোগাৰ কৰা হৈছিল, কিন্তু এই অনাকাংক্ষিত প্ৰলয়নকাৰী বানে সকলোবোৰ ধনবান কৰি দিলে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন।